নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰিছোঁ সকলোৱে ভাল চাগে। মই আজি আপোনালোকলৈ আগবঢ়াবলৈ লৈছোঁ এটা ৰেচিপি। এয়া দেখিলে মই ভেদাইল এটা লৈ লৈছোঁ। এইখিনি ধুনীয়াকৈ মই ধুই লৈছিলোঁ ভালদৰে। এয়া চাই থাকক কি বনাম। আজি ভেদাইলতা বনাম বেচনৰ লগত। আৰু আপোনালোকৰ আগত অকণমান ভিডিঅ'টো শ্বেয়াৰ কৰি যদি ভাল পায় এটা লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব, তেতিয়াহ'লে ভিডিঅ'টো একেলগে চাই থাকিব। আৰু এইফালে দেখিলে মই ভেদাইলতাৰ পাতখিনি ভালদৰে ধুই পিনে মিক্সিত দি লৈছোঁ। মিক্সিত দি ধুনীয়াকৈ এইখিনি পেষ্ট বনাই ল'ম। আৰু আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ প্লিজ চাই থাকিব, শেষলৈকে চাই থাকক। তেতিয়াহ'লে মই কি কৰোঁ, কেনেকৈ বনাওঁ, একদম চিম্পল হয়, সহজতে বনাম। আৰু আপোনালোকে চাই থাকিব। আৰু যদি আপোনালোকে বনোৱা নাই খোৱা, এনেদৰে এবাৰ ট্ৰাই কৰিব আৰু ভাল পাব সকলোৱে। এতিয়া দেখিলে এইখিনি মই ধুনীয়াকৈ পেষ্ট বনাই ল'ব লৈছোঁ। এয়াই আমাৰ পেষ্ট ৰেডি হৈছে। এইখিনি এনেদৰে মিক্সিত মাৰি ল'লোঁ আৰু মই এইখিনি ধুনীয়াকৈ এটা বাতিত উলিয়াই ল'ম। চাই থাকক। আৰু যিসকলে মোৰ এই ভিডিঅ'টো নতুনকৈ চাইছে তেওঁলোকেও প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব। এয়া এপিনে মই এইখিনি বাতিত অলপ লৈ ল'লোঁ আৰু এপিনে এটা মিক্সি যাওঁতে লৈ ল'লোঁ। আৰু এতিয়া বাতিত থকাখিনি মই বেচন দিছোঁ ইয়াত থাকিলে। বেচন দি এতিয়া মই ইয়াত এটা পকৰি টাইপত বনাই ল'ম, বা বৰাও ক'ব পাৰে, বৰ ক'ব পাৰে, আপোনালোকে যোনে যি কয়। মই এয়া বৰেই বনাবলৈ লৈছোঁ। ইয়াতে মই বেচন দিছোঁ, হালধি দিলোঁ আৰু নিমখ দিছোঁ। আৰু ইয়াতে মই আদা নহৰু পিঁয়াজৰ অকণমান পেষ্ট দিছোঁ। এইখিনি এতিয়া ভালদৰে মই মিক্স কৰি ল'ম। আৰু ইয়াত পানী ব্যৱহাৰ কৰিব নালাগে, যিহেতু ভেদাইলতা পেষ্টখিনিতে বেচন দি ধুনীয়াকৈ এটা জোখত বনাই ল'ব লাগিব। চাই থাকক তেতিয়াহ'লে ভিডিঅ'টো। এয়া দেখিছে এইখিনি মোৰ প্ৰায় ৰেডি হৈ গ'ল। আৰু এইখিনি মই এতিয়া এখন কেৰাহীত ধুনীয়াকৈ তেল গৰম কৰি ফ্ৰাই কৰি ল'ব লাগিব। এয়া দেখিলে মই কেৰাহীত ৰিফাইন তেল দি লৈছোঁ আৰু ইয়াতে এতিয়া মই তেল গৰম হৈ অহাত এয়া দেখিলে মই ভেদাইলতাৰ বেচনৰ যিটো বৰ পেষ্ট তৈয়াৰ কৰি লৈছিলোঁ সেইখিনি দি দিছোঁ। আৰু চাইজটো আপোনালোকে নিজৰ পচন্দ অনুসৰি দিব, মই এনেদৰে দিছোঁ। এতিয়া এইখিনি মই ধুনীয়া এয়া দেখিলে এইখিনি মই প্ৰথম বনোৱাখিনি হৈ গৈছে আৰু অলপমান হ'ব ইয়াৰে বনাই লৈছোঁ। আৰু মই এইফালে আলু দুটা বইল কৰি লৈছিলোঁ আৰু এইখিনি মোৰ ভেদাইলতাৰ পকৰি হৈ গ'ল বা বৰখিনি। আৰু একেখন কেৰাহীতে মই তেল গৰম হৈ অহাত ইয়াতে মই আদা নহৰু পিঁয়াজৰ অলপমান থেতেলিয়াই লৈছিলোঁ, সেইখিনি দি দিলোঁ। আৰু ইয়াতে মই অকণমান হালধি দিলোঁ আৰু ইয়াতে মই জিৰা দিছোঁ, বেছি দিয়া নাই, এনেই অকণমান দিছোঁ। আৰু আপোনালোকে নিজৰ পচন্দ অনুসৰি দিব পাৰিব, মচলা যদি ব্যৱহাৰ কৰিব বিচাৰে তেতিয়া দিব পাৰে। মই ইয়াতে অকণমান জিৰা গুড়ি দিম আৰু অকণমান এনেই মিট মচলা দিছোঁ, বেছি ব্যৱহাৰ কৰা নাই। আৰু এইখিনি ধুনীয়াকৈ ভালদৰে মিক্স কৰি লৈছোঁ। আৰু এইফালে মই বইল কৰি লোৱা আলু দুটাও দি দিছোঁ, অকণমান ভাজি লৈছোঁ। চাই থাকক তেতিয়াহ'লে আপোনালোকেও এবাৰ বনাই খাই চাব এনেদৰে। আৰু এতিয়া মই যিখিনি পেষ্ট বনাই লৈছিলোঁ ভেদাইলতা, এইখিনি ইয়াতে দি দিলোঁ। আৰু এইখিনি এতিয়া মই ধুনীয়াকৈ ভালদৰে এখন হাতেৰে লৰাই থাকিম ইয়াত দেখিলে। আৰু মই ইয়াতে সোৱাদ অনুসৰি আপোনালোকে নিমখ দি দিব। আৰু এইখিনি এতিয়া পানী নিদিওঁ আৰু, অলপমান পানী দিয়া হ'ল যিহেতু পেষ্ট বনাওঁতে। আৰু এইখিনি মই ধুনীয়াকৈ ঢাকোন মাৰি দিম অলপমান। এইখিনি কেঁচা গোন্ধটো আচলতে যাবলৈ দিব লাগিব ভেদাইলতা, এনেদৰে আপোনালোকে ঢাকোন মাৰি দিব আৰু অলপ দেৰি পাছত ঢাকোন উদঙাই দিয়া। ইয়াত দেখিলে কালাৰে চেঞ্জ হৈ গ'ল, আগৰ পানীখিনি যিহেতু শুকাই গ'ল। আৰু ইয়াতে মই এতিয়া ব্যৱহাৰ কৰিম অকণমান জালুকৰ গুড়ি দিম আৰু আপোনালোকে জলকীয়াও ব্যৱহাৰ কৰিব। জালুকৰ গুড়ি মই অকণমান দিছোঁ আৰু ইয়াতে মই এতিয়া দিব লাগিব যিখিনি মই ভেদাইলতা আৰু বেচনৰ বৰখিনি বনাই লৈছিলোঁ এইখিনি দি দিম। এয়া দেখিছে এনেদৰে মই দি দিছোঁ আৰু আপোনালোকে এনেদৰে বনাই খাই চাব, বহুত ভাল লাগিব খাবলৈ। এয়া দেখিছে এইখিনি মই এতিয়া এটা এটা কৰি দি দিছোঁ
আৰু এখানে ধুনিয়া কৰি অকণ মিক্স কৰি লম আৰু ইয়াতে এতিয়া মই অলপমান পানী দিম দেখিলে ইয়াতে মই অলপমান পানী দি দিলোঁ পানী দি ভালদৰে মই এখানে মিক্স কৰি দিম এতিয়া এয়া দেখিলে আকৌ মই আকৌ ঢাকনখন মাৰি দিম ভালদৰে উতলিবলৈ এয়া দেখিছে এতিয়া মই আকৌ ঢাকনখন মাৰি দিম আৰু অকণমান 5-10 মিনিট মান উতলিবলৈ দিব লাগিব এয়া দেখিলে মই এখিনি প্ৰায় ৰেডি হৈছে আৰু ইয়াতে মই এখন কেঁচা জলকীয়া দুটা ফালি দি দিছোঁ আপোনালোকে আগতীয়াকৈ ব্যৱহাৰ কৰিব পাৰে মই কিন্তু পাছতহে দিছোঁ এয়া মই এখিনি প্ৰায় ৰেডিয়ে হৈ গ'ল আৰু চাওকচোন ইমান ধুনীয়া হৈছে আৰু খাবলৈ বহুত টেষ্টি হয় এয়া দেখিলে এতিয়া সব মোৰ ৰেডি হৈ গ'ল আৰু এইখিনি গৰমে গৰমে ভাতৰ লগত খাবচোন বহুত ভাল লাগিব আজিলৈ তেতিয়ালৈ আহোঁ বাই বাই থেংক ইউ